আৰক্ষী অধীক্ষকৰ ডিমাণ্ড পালন কৰিব নোৱাৰাৰ বাবে আৰক্ষী থানাৰ আলহী হ'ল বন বিষয়া। কাজিৰঙাত এছপি ৰাজেন সিঙৰ ক্ষমতাৰ দম্ভালি। এছপিৰ পৰিয়ালৰ মনোৰঞ্জনত বন বিষয়াই দিব নোৱাৰিলে সুবিধা। ব্যৰ্থ বন বিষয়াক মাজনিশা আনি এছপিয়ে কৰিলে থানাৰ আলহী। কহৰা আৰক্ষী থানাত নিশা চাৰি ঘণ্টা মহৰ কামোৰ খাই বহি ৰ'ল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বন বিষয়া তৰুণ গগৈ। গোলাঘাটৰ আৰক্ষী অধীক্ষক ৰাজেন সিঙৰ চূড়ান্ত মতামতক লৈ এতিয়া সমগ্ৰ ৰাজ্য হতবাক। মন গ'লেই এনেকৈ এগৰাকী বন বিষয়াক আটক কৰি ৰাখিব পাৰিনে? ক্ষমতাৰ অপব্যৱহাৰ নকৰিবলৈ খোদ মুখ্যমন্ত্ৰী তথা আৰক্ষী সঞ্চালক প্ৰধানে জনাইছিল আহ্বান। কিন্তু মুখ্যমন্ত্ৰী তথা ডিজিপিৰ আহ্বানক যেন বুঢ়া আঙুলি গোলাঘাটৰ আৰক্ষী অধীক্ষক ৰাজেন সিঙৰ। ৰাজেন সিঙৰ এই উৎফণ্ডালিক লৈ সমগ্ৰ ৰাজ্যত এতিয়া তীব্ৰ প্ৰতিক্ৰিয়া। তেখেতৰ ওপৰত আপোনালোকে তেখেতৰ বেকগ্ৰাউণ্ড চেক কৰিব লাগে, আৰু তেখেত আজি এছ পিৰ মৰ্যাদাটোক যিধৰণে অপমান কৰিছে তাৰ ওপৰত এটা উচ্চস্তৰীয় তদন্ত হ'ব লাগে। এজন এছ পিৰ তেনেধৰণৰ বিহেভিয়াৰ কেতিয়াও হ'ব নোৱাৰে। আৰু আমি পাব্লিক হিচাপে কৈছোঁ, আমি গোলাঘাটত আমি এজন এছ পি বিচাৰোঁ যোন জনদৰদী হ'ব লাগিব, মানুহৰ কথা বুজি পাব লাগিব। ঘটনা অনুসৰি নিজৰ আত্মীয়ৰ নামত হাতী চাফাৰীৰ বাবে পাঁচখন আসনৰ টিকট বিচাৰি এছ পি ৰাজেন সিঙে ফোন কৰিছিল বন বিষয়া তৰুণ গগৈলৈ। হাতী চাফাৰীৰ বাবে আসন দিব নোৱাৰাৰ বাবেই প্ৰথমে অশ্লীল ভাষাৰে ধমক দি পিছত বন বিষয়াগৰাকীক আটক কৰাৰ কাৰা নিৰ্দেশ দিয়ে কহৰ আৰক্ষীক। কহৰ আৰক্ষীয়ে বন বিষয়া তৰুণ গগৈক নিশা প্ৰায় 11 বজাত কাজিৰঙাৰ দিৰিঙৰ নিজ বাসগৃহৰ পৰা আটক কৰি কহৰা আৰক্ষী চকীলৈ লৈ যায়। 4 ঘণ্টামান থানাতে বহুৱাই থোৱাৰ পাছত গোলাঘাট জিলা আয়ুক্তৰ হস্তক্ষেপত তেওঁক পুনৰ যাবলৈ দিয়া হয়। এছ পি ৰাজেন সিঙৰ এনে অসভ্যালিত মানসিকভাৱে ভাগি পৰিছে বন বিষয়া তৰুণ গগৈ। এছ পিয়ে নিজে ফোন কৰিলে, গোলাঘাটৰ এছ পি তেওঁ ফোন কৰি পেলাই মোক কি কৈছে, ফোনতে মোক কৈছে যে বোলে হেৰি নহয়, তই তৰুণ গগৈ নেকি? মই বোলো হয় ছাৰ। তই বুলি কৈছে? অঁ তই বুলি কৈছে। তই তৰুণ গগৈ নেকি? হা কৈছে, তোক মই এতিয়াই এৰেষ্ট কৰাই আছোঁ ৰ, হা আৰু শ্লেং ৱৰ্ড কৈছে, সঁচাকৈ আহিলে আৰু মোক এৰেষ্ট কৰিলে। পুলিচে প্ৰায় 12টামান বজাতো গৈছে নেকি, এনেকৈ তেওঁলোকে ফোন কৰিছে, মই ওলাই আহিছোঁ দৰ্জা খুলি, ঠিক ইন দি মিন টাইম আপোনালোক গৈ পেলাই পাইছোঁ। ইফালে এই ঘটনাৰ পিছতেই সংবাদ মাধ্যমত সবিস্তাৰ প্ৰকাশ পোৱাৰ পাছত তৰুণ গগৈলৈ ফোনযোগে ডিজিপি জি পি সিঙে এই সমগ্ৰ ঘটনাক লৈ দুখ প্ৰকাশ কৰে। আনকি মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰে কাৰো অহংকাৰ সহ্য কৰা নহ'ব। ইফালে ক্ষমতাই মূৰত ধৰা আৰক্ষী অধীক্ষক ৰাজেন সিঙক একেমুখে ৰাজ্যই গৰিহণা দিয়াৰ পাছত অৱশেষত তৰুণ গগৈৰ ঘৰত উপস্থিত হৈ ক্ষমা খুজিবলৈ বাধ্য হ'ল ৰাজেন সিং। কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।